আজি মই আনবক্সিং কৰিব ওলাইছোঁ Realme 6 Realme 6 মই আগতে লৈছিলোঁ কিন্তু আজি আনবক্সিং কৰিব ওলাইছোঁ যে 4GB RAM 64GB ষ্ট'ৰেজ আৰু বহুতো ভাল লগা মোবাইলটো চাওক বক্সৰ ওপৰত কিছুমান লিখা আছে 30 watt Pubg চাৰ্জাৰ তো চাই থাকক ভিডিঅ'টো সকলোকে চাওঁ বক্সৰ ভিতৰত কি আছে বক্সটো খুলি চাওঁ তো কাগজটো গুচাই লৈছোঁ খোলা হ'ল ষ্টিকাৰটো উঠাই দিছোঁ আমাৰ Realme 6 এতিয়া ওলাবই চাওক ৱেলকাম টু Realme ফেমিলি ওপৰতে আছে এটা বক্সত চাওঁ কি আছে এটা বেক কভাৰ আৰু কিছুমান গাইডলাইন বুক তো এইখিনি আমি পঢ়ি নাচাওঁ বাৰু চাইডতো ৰাখি থৈ দিছোঁ আৰু কভাৰটো ভাল ফ্লেক্সিবল হয় বহুত বঢ়িয়া কোৱালিটিৰ হয় আৰু তাৰ তলত আছে আমাৰ মৰমৰ Realme 6 মোবাইলটো তো চাওঁ কাগজখন গুচাই দিছোঁ লুকটো নীলা কালাৰ হয় কালাৰটো নীলা বহুত ধুনীয়া লুক দেখা পাই আছে আপোনালোকে আৰু চাৰ্জাৰ এইটো চাৰ্জাৰ চাওক 30 watt Pubg চাৰ্জাৰ ফাষ্ট চাৰ্জাৰ হয় Realme আৰু এইটো কেবল টাইপ চিৰ এইটো টাইপ চিৰ আৰু একো নাই কাৰণ আজিকালি হেডফোন নিদিয়ে তো এবাৰ মোবাইলটো চাই লওক আৰু লেফ্ট হেণ্ড সাইডত আছে ভলিউম ৰকাৰ আৰু ৰাইট হেণ্ড সাইডত আছে ফিংগাৰপ্ৰিন্ট সেন্সৰ এইটো সিম ইজেক্টৰ ডুৱেল সিম আৰু মেমৰিৰ সৈতে তিনিটা একেলগে এইটো চাওক দুটা মাইক্ৰ' সিম আৰু মেমৰি সিম ট্ৰে বাৰু মোবাইলটো ৰিপোৰ্ট কৰি চাওঁ ফিংগাৰপ্ৰিন্ট সেন্সৰ যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক আৰু বেল আইকনটো বজাই দিয়ক আৰু লগতে ভিডিঅ'টো লাইক কৰি দিয়ক Realme বহুত ধুনীয়া এটা মোবাইল হয় এইটো 64 MP কেমেৰা হয় সকলোকে অনুৰোধ জনাওঁ যে যদি মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে থকা বেল আইকনটো বজাই দিয়ক আৰু ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব লকডাউনৰ মাজত সেটিংটো মিলাই লৈছোঁ মোবাইলটো ৰিবুট প্ৰথমবাৰ হৈ আছে যিহেতু ৱেলকাম Realme UI তলত আছে চাওক স্পিকাৰ 3.5 হেডফোন জেক আৰু প্ৰাইমাৰী মাইক্ৰফোন মোবাইলটো বহুত ফাষ্ট হয় কাৰণ ইয়াৰ প্ৰচেছৰটো বহুত ভাল চাওক ফিংগাৰপ্ৰিন্ট স্পীড বহুত স্পীড হয় ,4GB ভেৰিয়েণ্টৰ হয় এইটো মোবাইল 6GBৰো আছে কিন্তু মই 4GBটো লৈছোঁ ইয়াৰ প্ৰচেছৰ হৈছে Helio G90T প্ৰচেছৰটো বহুত ভাল
কেমেৰাটো চাওঁ কেনেকুৱা হয়, ফটো মই দি দিম, আপুনি চাব পাৰিব। ইয়াতে ফ্ৰণ্ট কেমেৰাৰ চেলফিটো বহুত বেছি ভাল নহয়, পৰ্ট্ৰেইট মোডত ফটো তুলিলে বহুত বেছি ভাল নহয়, কাৰণ ইয়াৰ ডিটেইলিংটো বহুত বেছি ভাল নহয়। কিন্তু ৰেয়াৰ কেমেৰাৰ প্ৰায়ভাগ ডিটেইলিং বহুত ভাল, আৰু এইবোৰ হৈছে বিভিন্ন এংগলত লোৱা ফটো। তো আপুনি ল'ব পাৰে মোবাইলটো